যদি যাব লাগে শরাঘাট লুইত পাৰৰ ডেকা বন্ধু নই নাকি বই নাকি বই আকু যদি যাব মাখানে টিওয়ারা মোক টঙা তি থলে মাখানে তিৱাৰা মোক টঙা তিস ও মু। মোক মাতিবানে গাঁৱলৈ মোক অনুষ্ঠানৰ আৰম্ভণিতে আমি এটা ভক্তিমূলক গান্ধীৰ অনুষ্ঠানটো আজি আৰম্ভ কৰোঁ অ হৰি শ্ৰীগুৰু শংকৰ কৰুণা সাগ নামৰে পাতিলা খেলা অ হৰি শ্ৰীগুৰু শংকৰ কৰোণা সাগ নামৰে পাতিলা খেলা হৰি নাম কল সজাই দিহৰ ভেল পনিলো শেষ নিষ্ঠা লীলামো হৰি শ্ৰীগুৰু শংকৰ গৰুণা সাগৰ নামৰে পাতিলা খেলা প্ৰিয়দৰ্শক আমি আজি অনুষ্ঠানটো এটা ভক্তিমূলক গানেৰে আৰম্ভ কৰিছোঁ কিছু সময় আমাৰ অনুষ্ঠানটো আজি অব্যাহত থাকিব আৰু অনুষ্ঠানটোত আজি খুব কথা কমাই ক'বলৈ চেষ্টা কৰিম যিমানটো পাৰোঁ আৰু গান বেছিকৈ শুনাবলৈ চেষ্টা কৰিম আপোনালোকে হয়তো কণ্ঠটো শুনি গম পাইছে অনুষ্ঠানৰ আৰম্ভণিতেই গতিকে কণ্ঠটো সম্পৰ্কে মই নকওঁ আপোনালোকে বিচাৰ বিবেচনা কৰি চাব এইসকলক আচলতে বৰ্তমান সময়ত আমি আমাৰ আচলতে প্ৰচাৰৰ অভাৱতে যিহেতু লুকাই থাকে সেইসকলক কিন্তু যিমান পৰিছে ইউটিউব চেনেলৰ পৰিয়ালে সদায় তেওঁলোকৰ সন্ধানতে ঘূৰি ফুৰে আৰু আজি যিজন ব্যক্তিৰ সন্ সন্ধান দিছিলে মৰমৰ দাদা হিতেশ শৰ্মা দাদা ডাঙৰীয়া লগতে তেখেতৰ লগত আৰু বহুকেইজন ব্যক্তি আছে ব্যক্তিকেইজনৰ নাম মই ক্ৰমান্বয়ে অনুষ্ঠানৰ মাজতে ক'বলৈ চেষ্টা কৰিম যিহেতু আপুনি সংগীতৰ লগত জড়িত সংগীতৰ আনুষ্ঠানিক শিক্ষা নিশ্চয় গ্ৰহণ কৰিছে চাগে মই শিক্ষাটো গ্ৰহণ কৰিব নোৱাৰিলোঁ আনুষ্ঠানিক শিক্ষা গ্ৰহণ নকৰোঁ তথাপিও আপুনি আনুষ্ঠানিক শিক্ষা যদিও গ্ৰহণ কৰা নাই খুব সুন্দৰ সুন্দৰকৈ আপুনি গানবোৰ আওৰাবলৈ চেষ্টা কৰে অঁ মই মানে ঘৰতেও এবাৰ কৰি থাকোঁ কেতিয়াবা চাঞ্চ পালে অঞ্চলৰ মানে লগৰ বন্ধুবিলাকৰ লগত আৰু এই যাওঁ যায় কৰি মাজে সময়ে মানে আচলতে তেনে এনেকৈ তেওঁলোকৰ সংগীতৰ যাত্ৰা যিটো যাত্ৰা অব্যাহত ৰাখিবলৈ চেষ্টা কৰিছে আমি আৰু কথা পাতিম আমি যদি এবাৰ আপোনাৰ কণ্ঠত শুনিবলৈ পাওঁ যিহেতু আমি এটা তিৱ অধিগত অঞ্চলত আছোঁ তিৱা জনজাতিসকলৰ অতি এটা জনপ্ৰিয় যদি এটা গান শুনিবলৈ পাওঁ আপোনাৰ কণ্ঠত অঁ তিয়িত এটা মোৰ আগতে প্ৰায় হ'ল এতিয়া পোন্ধৰ বিছ বছৰ আগতে অলপ গাইছিলোঁ অলপ গাই দিওঁ চেৱা পঙা তিৱা চেৱা পাঙা তিৱা

ফে ফাল থলে মানে তিৱাৰ মূগ টঙা তি চিৰও থলেমাখানে তিৱাৰ মূগ টঙা তি চিৰও আজ আবে খৰ লা পানতাই আজ আবে খৰ লা পানতাই চেৱা পাঙাই তিৱাৰ চেৱা পাঙাইৱা পাঙ তিৱাৰ চেৱা পাঙাই বিভিন্ন জাতি জনগোষ্ঠীয়ে ভৰপূৰ এখন সোণৰ বৰষুণ এইখন সোণৰ বৰষুণত বসবাস কৰে বড়ো তিৱা কাৰ্বি ৰাভা হাজং গাৰো অসমত বসবাস কৰা আটাইকেইটা জনগোষ্ঠীৰ ভিতৰত কিন্তু তিৱা জনগোষ্ঠীটো অন্যতম এটা জনগোষ্ঠী যিটো জনগোষ্ঠীৰ সুকীয়া বৈশিষ্ট্য আছে কলা সংস্কৃতিৰ চহকী এটা জাতি যিটো জাতি একেবাৰে সহজ সৰল এটা জনগোষ্ঠী যিটো জনগোষ্ঠীৰ কলা সংস্কৃতিৰ স্বকীয় বৈশিষ্ট্য আছেই বুলি কৈছোঁ এই স্বকীয় বৈশিষ্ট্য থকা এটা জাতি যেটো জাতির অঞ্চলত আজি আমি আসো গতি আপনার আমার অনুষ্ঠানটির জড়িয়ে টিওয়ার অতি একটা জনপ্রিয় গান শুনাবলে চেষ্টা কৰিলোঁ যদিও গানটির কথা ইফাল সিফাল হয়েছে অজানিতে ভুল তুটি কৰিব যদিও অজানিতে ভুলতুতি হয়ে গেছে যেহেতু আপনি লগত জড়িত সংগীতৰ আনুষ্ঠানিক শিক্ষা গ্রহণ নক খুব সুন্দৰকৈ আপনি ভক্তিমূলক গান এটা আমি অনুষ্ঠানটো আরম্ভ করলো তারপর এটা টিওয়া গান খুব সুন্দৰকৈ গানবোৰ আওড়াবলে চেষ্টা ঘৰত আপনি ঘর নিৰ্দিষ্ট একটা সময় উলিয়ায় হয়তো গানের যেহেতু জড়িত আখরা কোনখিন সময় সময় উলিয়ায় আপনাদের মানে এই সময় বুলি ক'লে ঠিক তেনেকুৱা সময়টো নাথাকেই আমি মাছে সৰিয়ে যাওঁ বা খেতি পথাৰ কৰোঁ গতিকে কেতিয়াবা মানে সেই খেতি কৰা ঠাইতো আমাৰ হৈ যায় মাছ বাঢ়িব গ'লেও মানে গুণগুণাই যাওঁ এনেকুৱাই সন্ধিয়া সময়টো অলপ মানে কৰিব পাৰোঁ কেতিয়াবা এই ক্ষেত্ৰত আপোনাক লগৰ যিসকল বান্ধৱ আছে সেইসকলে কেনেদৰে সঁহাৰি জনায় আপোনাক এই ক্ষেত্ৰত সংগীতৰ ক্ষেত্ৰত মোক খুব ভাল সঁহাৰি জনাই আমাৰ প্ৰথমে মই মানে নাম ল'ব বিচাৰিছোঁ বন্ধু দুৰ্গেশ্বৰ ডেকাডে তেওঁ মোৰ লগৰ বন্ধু তেওঁক বেছিভাগ মোৰ ঘৰলৈ আহি মানে কেতিয়াবা সন্ধিয়া সন্ধিয়া আমি বহোঁ কিন্তু মই তাৰ লাগিও যাওঁ কেতিয়াবা তাৰপিছত আমাৰ হিতেশ্বৰ ভাইটি আছে তেওঁতো বহুত দিনৰ পৰাই মোৰ লগত লাগি থাকে প্ৰায় বাহিৰত আমি অঞ্চলত কিছুমান প্ৰগ্ৰাম কৰিবলগীয়া হ'লে বহুত আগভাগ লৈ তেওঁ বহুত আমাক মানে সহায় সহায় আচলতে হিতেশ দাৰ কথা হয়তো মৰিগাঁওবাসীক আমি দুবাৰ কোৱাৰ প্ৰয়োজন নাথাকে তেখেতক গমেই পায় আপোনালোকে হিতেশ শৰ্মা নামৰ যিজন ব্যক্তিৰ আমি অনুষ্ঠানটোৰ জৰিয়তে আপোনালোকৰ আগত নামটো লৈছোঁ তেখেতক হয়তো মৰিগাঁওবাসীৰ আগত মই কৈছোঁ যে দুবাৰ চিনাকি কৰি দিয়াৰ প্ৰয়োজন নাথাকে আমি আৰু এটা গান শুনো যদি আপোনাৰ কণ্ঠত আমি এইবাৰ শুনিবলৈ পাওঁ আকৌ যদি যাব লাগে শৰাইঘাটত ভূপেন হাজৰিকাদেৱৰ গানটো আপোনাৰ কণ্ঠত আৰু মই অলপ গাই দিছো আকৌ যদি যাব লাগে শৰাইঘাটলৈ লুইত পাৰৰ ডেকা বন্ধু নেথাকিবা ৰৈ নেথাকিবা ৰৈ নেথাকিবাৰই আকৌ যদি যাব লাগে শৰাইঘাটলৈ লুইত পাৰৰ ডেকা বন্ধু নেথাকিবাৰো নেথা নেতা কি বারু আকু যদি যাব লাগে হরাই গাত লুইট পারত ডেকা বন্ধু নাথা কিবারুই বারু নেতা কি থি বাত বড় ওবাল হুতে পায় হর বতার সকলোকে নিয়কুতুয় থি বাত বড় লুই পায় হর বতার নিয় নিয়কুতুয় আৰু সিপাহুৱাল ডেকা শংকা কি হ'লো শংকা কি হ'লো খুব সুন্দর প্রিয় দর্শক জীবন পরিচয় ইউটিউব চেনলের পরির ভিডিও সময় আপনাদের সদায় প্রকৃতি সেউজের মাজত উপভোগ পায় মূল কারণ হয়েছে আপনার আপনাদের সহায় সহযোগ অবিহনে আমি কিন্তু জীবন পরিচয় ইউটিউব চ্যানেলের পরিালে আপনার এনেদরে আমি অনুষ্ঠান পরিবেশন করবো আজি আমি আছো তেখেতৰ বাসগৃহ পাছফালে যখন বাড়ির আছে কিন্তু কলং আছে কলংখনৰ পারতে আমি আজি আছো তেখেতৰ সম্পর্কে আৰু দুই চারি কথা কোবলে চেষ্টা কৰিম আমার অনুষ্ঠানটির জড়িয়ে এই সকল কিন্তু আমি সদায় দহজনৰ আগত চিনাকি কৰাই দিয়াৰ চেষ্টা কৰিব লাগে আচলতে প্ৰচাৰ বিমুখী যিসকল প্ৰচাৰ বিমুখী সেইসকলে কিন্তু জীৱন পৰিছে ইউটিউব চেনেলৰ পৰিয়ালে ভিডিঅ' আকাৰে আপোনালোকৰ আগত উপস্থাপন কৰি আহিছে অনুষ্ঠানটো পৰিৱেশন কৰি থাকোঁতে হয়তো কিছু ভুলটো দি থাকি যায় ভুলটো দিব মাজনক কৰিব আৰু আমি অনুষ্ঠানটোৰ শেষত কিন্তু আপোনালোকৰ মন্তব্য সদায় আশা কৰোঁ আপোনালোকৰ সুন্দৰ এটা মন্তব্য আমাক কাম কৰা আৰু দুগুণে অনুপ্ৰেৰণা দিয়ে আমি আৰু কথা পাতিম আপোনাৰ সৈতে আপোনাৰ পৰা যদি আমি বৰ্তমান সময়ত আৰু এটা গান শুনিবলৈ পাওঁ আৰু এটা গীত মহেন্দ্ৰ হাজৰিকাদেৱৰে ও বান্দয় গাঁৱলৈ মোক মাটিবানে গাঁৱলৈ মোক মাটিবানে গাঁতে সৰু এটি পজাঘর সাজি আজীবন কটাবলে দিবানে আজীবন কটাবলে দিবানে ও বান গাঁলে মো মাতবানে গাঁলে মো মাতবানে এই সহরর দুঃখিত বতাহ মানুহ বুরর যান্তিকতা মোর বাবে নরকর যাত না মোর বাবে নরকর যাত না এইবোৰ এৰি থৈ তুমি বাৰু এইবোৰ এৰি থৈ তুমি বাৰু মিলি জুলি দিবানে মিলি জুলি বলে দিবানে ও বান্ধয় ঐ গাঁৱলৈ মোক মাতিবানে গাঁৱলৈ মোক মাতিবা নে পদূলিতে ফুলি থকা বকুল ফুলে আমুল মূলাব আমুল মূলাব পথারর গরু জাকে গধলি উড়ায় ঘর মুরা হব পাহাল হতে মাতি চহাব পাহুয়াল হতে মাতি চহাব বুর চাবলৈ বান্ধয় গাঁলে মোক মাটি বানে মাটি বানে মাজতে যদি আপনার চিন্তার দর্শক সকলে জানি অঁ মোৰ চিনাকি মানে মোৰ নাম শ্ৰীকান্ত দেউৰী ঘৰ ইয়াতে পশ্চিম মেৰুৱা গাঁৱতে ডাকঘ এজাৰবাৰী থানা ধৰমটোল মৰিগাঁও জিলা আছাম প্ৰিয়দৰ্শক বিভিন্ন ঘাত প্ৰতিঘাতৰ মাজেৰে কিন্তু এইসকলে তেওঁলোকৰ প্ৰতিভা অক্ষুন্ন ৰাখিবলৈ চেষ্টা কৰে মই কৈছোৱেই যে আমি কেৱল দেখাহে যাব পাৰিম তেওঁলোকক আগবঢ়াই নিব লাগিব আপোনালোকে বৰ্তমান সময়ত জীৱনৰ বহু এটা বয় বহুখিনি সময় উকলিছে তেওঁলোকৰ সংগীতৰ সংগীতৰ লগতে গতিকে এইসকলক আচলতে আমি লুকাই থাকিবলৈ দিব নালাগে আগবঢ়াই লৈ যাব লাগে অনুষ্ঠানৰ শেষত আপোনাৰ ভাল লগা এটা গান শুনি আমি অনুষ্ঠানৰ পৰা আজি বিদায় লওঁ হয় মই এটি গীত গাইছোঁ এইটো মানে প্ৰায় আজি বিছ বছৰমান আগতে অলপ গাইছিলোঁ আমাৰ ৰাজুৱেণ্টি বুলি কয় আমাৰে এজন মানে স্থানীয় স্থানীয় তেওঁ এই গীতটো মানে নিজে লিখিছিলে সৰু কৰিছিলে লগৰ এজনে সৰু কৰিছিলে তেওঁলোকে মিলি এনে সৰু কৰিছিলে আৰু তুমি বৈ যোৱা নিৰ বধিৰে হিৰয়ত গোপন বেদনালৈ তুমি বৈ যোৱা নিৰৱিৰে হৃদয়ত গোপন বেদনালৈ তোমাৰ দুয়ো পাৰে কত যে যাতনা তোমার দুই উপারে কত যে যাত তুমি থই যুয়া থই যুয়া তুমি বই যুয়া নিরব ধীরে হৃদয়ত গোপন বেদনালো প্রিয় দর্শক অনুষ্ঠানটি পরিবহন করে থাকতে অজান্তি হয়ে যাওয়া ভুল ত্রুটি মার্জনা বিচারি আজিল অনুষ্ঠানের পর ইমাতে বিদায় নিচ্ছি ধন্যবাদ নমস্কার